অসমত প্ৰতি বছৰে বানপানী হয় আৰু এই বানপানীৰ ফলত অসমৰ জনসাধাৰণৰ বহু ধৰণৰ ক্ষতি হয়, তেওঁলোকৰ সম্পত্তি নষ্ট হয়, তেওঁলোকৰ মৃত্যু হয় আৰু বহু ধৰণৰ সমস্যা। কিন্তু এই বানপানীৰ মুখ্য কাৰণ কি, কিয় হয় প্ৰতি বছৰে অসমত এই বানপানীটো, আহক আজিৰ এই ভিডিঅ'টোত আমি সকলোবোৰ জানি লওঁ। নমস্কাৰ, মোৰ নাম দিগন্ত শৰ্মা আৰু আপোনালোকে চাই আছে দিগন্ত শৰ্মা ইউটিউব চেনেল। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমত হোৱা বানপানীৰ ফলত অসম চৰকাৰৰ প্ৰতি বছৰে 200 কৰোৰ টকাৰো অধিক লোকচান হয় আৰু এই বানপানীৰ ফলত অসমৰ জনসাধাৰণৰ বহু ধৰণৰ লোকচান হয় আৰু এই বানপানীৰ মুখ্য কাৰণ কি। চাওক, অসম হৈছে ভাৰতৰ সকলোতকৈ বেছি বানপানী হোৱা ৰাজ্য আৰু এই ৰাজ্যৰ প্ৰায় 40-50% এৰিয়াই ফ্লাড জ'ন এৰিয়া হয়, মানে য'ত বানপানী বেছি হয়। আৰু এই বানপানীৰ কাৰণ হৈছে অসমেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ নদী। এই ব্ৰহ্মপুত্ৰ নদীটো বহুত আনষ্টেবল হয়, মানে এই নদীটোৱে নিজৰ পথ বহুত সলনি কৰে। আৰু ৰিচাৰ্চাৰ্ছসকলে গম পোৱা মতে 1950 চনত অসমত মানে নৰ্থ ইষ্টত এটা প্ৰকাণ্ড ভূমিকম্প হৈছিল আৰু এই ভূমিকম্পটোৰ পিছৰ পৰা ব্ৰহ্মপুত্ৰ নদী আগতকৈও অধিক আনষ্টেবল হৈ গৈছিল, মানে আগতকৈও অধিক নিজৰ পথ সলনি কৰা হৈছিল। আৰু তাৰ পিছৰ পৰাই 1950 চনৰ পৰা 2010 চনৰ ভিতৰত অসমত প্ৰায় 12টা মেজৰ বানপানী হৈছিল, মেজৰ ফ্লাড হৈছিল। কিন্তু যোৱা কেইবছৰমান যদি আপুনি চাই, প্ৰায় প্ৰতি বছৰে এটা নহয় এটা ডাঙৰ বানপানী অসমত হৈয়ে আছে। কিন্তু এতিয়া প্ৰশ্নটো হ'ল যে প্ৰতি বছৰে এই বানপানীৰ সমস্যাটো কিয় বাঢ়ি গৈ আছে, কমি যোৱা নাই, কিয় বাঢ়িহে গৈ আছে। চাব গ'লে ইয়াৰ আঁৰত বহু কাৰণ আছে। ফাৰ্ষ্ট কাৰণটো হৈছে ডিফৰেষ্টেশ্যন, মানে হাবি বন জংঘল গছ গছনি ইত্যাদি কটা। ছেকেণ্ডটো হৈছে আনপ্লেন্ড গ্ৰ'থ, মানে কোনো ধৰণৰ প্লেন নোহোৱাকৈ জনবসতি বঢ়াই দিয়া। থাৰ্ডটো হৈছে এনক্ৰপমেণ্টছ অফ ফ্লপ পেইনচ। ফ্লপ পেইনচ সেইটো বস্তু কয়, ধৰি লওক এখন নদী বৈ আছে, সেই নদীৰ কাষৰ যিবোৰ এৰিয়া হয় সেই কাষৰ এৰিয়া মানে কাষৰ মাটিবোৰক আপোনাৰ ফ্লপ প্লেইনছ বুলি কয়। আৰু যেতিয়া সেই ফ্লপ প্লেইনছত মানুহে ঘৰ সাজি দিয়ে আৰু সেই ঘৰ সাজি দিয়াৰ ফলত সেই নদীটোৰ পানীবোৰে যোৱাৰ পথ নাপায় আৰু যোৱাৰ পথ নোপোৱাৰ বাবে মানুহৰ ঘৰৰ ভিতৰত পানী সোমাই যায়। লগতে অসমৰ ড্ৰেইনেজ ছিষ্টেমটো ইমান প্ৰপাৰ নহয়, ইমান ভাল নহয়, সেইটো এটা কাৰণ। লগতে ক্লাইমেট চেঞ্জো এটা ডাঙৰ সমস্যা। লগতে মথাউৰি ভালদৰে নিৰ্মাণ নকৰা, এইটো এটা প্ৰধান সমস্যা। যেতিয়া নদীত পানী বেছি হৈ যায় সেই পানীবোৰ মথাউৰি ভাঙি কেনে জনবসতি থকা ঠাইলৈ সেই পানীবোৰ গুচি যায় আৰু যাৰ ফলত বানপানীৰ ডাঙৰ সৃষ্টি হয়। বাৰু এইকেইটা হ'ল আমাৰ মানৱসৃষ্ট সমস্যা, মানে মানুহে কৰা এইবোৰ ভুল। লগতে অসমৰ ভৌগোলিক স্থিতিটো ইমান ভাল নহয় যাৰ ফলত অসমত বহুত বানপানী হয়। মানে আমাৰ ধৰি লওক অসমখন একদম সৌ মাজত আছে। অসমৰ চাৰিওফালে অৰুণাচল, মেঘালয়, ত্ৰিপুৰা এটচেট্ৰা যিবোৰ ৰাজ্য আছে সকলোবোৰ ৰাজ্য হৈছে পাহাৰীয়া ৰাজ্য। আৰু যেতিয়া সেই ৰাজ্যসমূহত বৰষুণ হয় তেতিয়া সেই ৰাজ্যৰ পানীবোৰ বাগৰি বাগৰি অসমত আহি জমা হৈ যায়, কাৰণ অসম বহুত ডাউনত আছে আৰু সেই যিবোৰ ৰাজ্য আছে সেইবোৰ বহুত পাহাৰীয়া এলেকা, সেইকাৰণে ওখ ওখ। কিন্তু অসমত ইমান পাহাৰ ইমান নাই, যিমান সেইবোৰ পাহাৰ আছে সেইবোৰ গোটেই পাহাৰীয়া এলেকাই। আৰু সেইবাবে সেই যিমান পাহাৰীয়া ৰাজ্যসমূহ আছে সেই ৰাজ্যসমূহৰ পানীসমূহ নদীৰ জৰিয়তে আহি আমাৰ অসমত ৰৈ যায় আৰু অসমৰ পৰা ওলাই যোৱা ৰাস্তা নাপায়, সেইবাবে অসমত বানপানীৰ সৃষ্টি হয়। এইকেইটাই হৈছে মুখ্য কাৰণ যাৰ ফলত অসমত বানপানীৰ সৃষ্টি হয় প্ৰতি বছৰে। আশা কৰোঁ আপোনালোকে ভালদৰে বুজি পালে যে অসমত কিয় প্ৰতি বছৰে ইমান বানপানী হয়। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভিডিঅ'টো লাইক কৰি দিয়ক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই বাই।